নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিম অসম পুলিচ এ বি ইউ বি 2014 চনৰ পি পি এছ চিৰ পেপাৰখন। 2014 চনৰ এ বি ইউ বিত যি কুৱেশ্যন আহিছিলে তাৰ ওপৰত আপুনি এটা আভাস লৈ থ'ব ভিডিঅ'টোৰ পৰা। আপোনাৰ যথেষ্ট সহায় হ'ব আগন্তুক যদি আপুনি এ বি ইউ বিৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে বা এ বি ইউ বিত জইন কৰিম বুলি ভাবিছে। ইয়াৰ আগৰ ভিডিঅ'ত 2014 চনৰ 23 নম্বৰ কুৱেশ্যনলৈ আমি আলোচনা কৰি থৈছোঁ। যদি আপুনি ভিডিঅ'টো চোৱা নাই, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, চাই ল'ব। আৰু যদিহে আজি আপুনি আমাৰ চেনেললৈ প্ৰথমবাৰ ভিজিট কৰিছে, তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে। বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। 24 নম্বৰ কুৱেশ্যনত কি দিয়া আছে, বেটল অফ পলাচী টুক প্লেচ ইন দ্য ইয়াৰ, বছৰটোৰ পলাচী যুদ্ধ কেতিয়া সংঘটিত হৈছিলে। পলাচী যুদ্ধ সংঘটিত হৈছিলে 1757, অপশ্যন নম্বৰ বি। মনত ৰাখিব আপুনি 1757ত পলাচী হৈছিলে প, তাৰ 100 বছৰ পিছত কি হৈছিলে 1857ত চি হৈছিলে, ঠিক আছে। চি মানে চিপাহী বিদ্ৰোহ আৰু প মানে পলাচী, পৰ পিছত চি হৈছিলে আৰু 1757, ঠিক আছে। 1757, 1857 আৰু এবছৰ পিছত, তাৰ এবছৰ পিছত মানে 1858 1757ত কি হৈছিলে, পলাচী যুদ্ধ হৈছিলে। তাৰ নেক্সট 100 বছৰ পিছত কি হৈছিলে, চিপাহী বিদ্ৰোহ হৈছিলে। তাৰ এবছৰ পিছত কি হৈছিলে, ৰাণী ভিক্টৰিয়াৰ ঘোষণাপত্ৰ প্ৰদান কৰিছিলে, ঠিক আছে। মনত ৰাখিব ইম্পৰ্টেণ্ট হয় গোটেইকেইটা, 1757, 1857 আৰু 1858, ঠিক আছে। নেক্সট কুৱেশ্যন লৈ লৈছোঁ, দ্য ষ্টেট এনিমেল অফ এছাম। ষ্টেট এনিমেল কি অসমৰ, অসমৰ ষ্টেট এনিমেল হৈছে এশিঙীয়া গঁড়, ঠিক আছে। নেক্সট কুৱেশ্যন, কেপিটেল অফ ইজৰাইল, ইজৰাইলৰ ৰাজধানী চহৰ কি বুলি কৈছে, ইজৰাইলৰ ৰাজধানী চহৰ হৈছে জেৰুজালেম। ঢাকা কিহৰ ৰাজধানী, ঢাকা হৈছে বাংলাদেশৰ। তেহৰাণ হৈছে কিহৰ, তেহৰাণ হৈছে ইৰাণৰ ৰাজধানী। আৰু কাবুল হৈছে আমাৰ পৰচী দেশ পাকিস্তানৰ ৰাজধানী, ঠিক আছে। নেক্সট ইয়াৰ আছে, নেক্সট ইয়াৰ আছে 27 নম্বৰ কুৱেশ্যন, অসম সাহিত্য সভা ৱাজ, অসম সাহিত্য সভা ৱাজ বৰ্ণ ৱাজ ফাউণ্ডেড ইন দ্য ইয়াৰ, অসম সাহিত্য সভা কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল। অসম সাহিত্য সভা প্ৰতিষ্ঠা কৰিছিলে 1917 চনত, ঠিক আছে। নেক্সট কুৱেশ্যনটো লৈ লৈছোঁ, নেক্সট কুৱেশ্যন দিয়া আছে, হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ফাৰ্ষ্ট ভাইচ প্ৰেচিডেণ্ট কোন আছিলে, সৰ্বপল্লী ৰাধাকৃষ্ণন আছিলে, অপশ্যন নম্বৰ চিটো শুদ্ধ হৈ যাব, ঠিক আছে। নেক্সট কুৱেশ্যন দিয়া আছে 29 নম্বৰ দিয়া আছে যে ইণ্ডিয়া পাকিস্তান বৰ্ডাৰ কল, ইণ্ডিয়া ভাৰত আৰু পাকিস্তানৰ যি বৰ্ডাৰ, সেই বৰ্ডাৰক কি বুলি কয়, সেই বৰ্ডাৰক কয় মেকমোহন লাইন, আৰু ইণ্ডিয়া আৰু চীনৰ বৰ্ডাৰক কয় ভাৰত আৰু পাকিস্তানৰ বৰ্ডাৰক কয় ৰেড ক্লিফ লাইন, আৰু ইণ্ডিয়া আৰু চীনৰ বৰ্ডাৰক কয় মেকমোহন লাইন, ঠিক আছে। নেক্সট কুৱেশ্যনলৈ যাওঁ, নেক্সট কুৱেশ্যন 30 নম্বৰ, নেক্সট কুৱেশ্যন দিয়া আছে, অসমৰ প্ৰথম ৰজা কোন, অসমৰ প্ৰথম ৰজা বুলি ক'লে আমি মহীৰংগ দানৱক জানিম, কাৰণ প্ৰথম অসমত যেতিয়া বংশ আছিলে সেইটো বংশ আছিলে দানৱ বংশ, আৰু দানৱ বংশৰ প্ৰতিষ্ঠা কৰিছিলে কোনে, মহীৰংগ দানৱে। তেতিয়াহ'লে আমি দানৱ বংশৰ ৰজা, প্ৰথম ৰজাজনকে আমি অসমৰ প্ৰথম ৰজা বুলি জানিম, গতিকে অসমৰ প্ৰথম ৰজা কোন হৈ যাব, মহীৰংগ দানৱ, ঠিক আছে। নেক্সট কুৱেশ্যন লৈ লৈছোঁ, নেক্সট কুৱেশ্যন দিয়া আছে কি, অসমত কোনে চাহ আৱিষ্কাৰ কৰিছিল, অসমত কোনে চাহ আৱিষ্কাৰ কৰিছিল, অসমত চাহ আৱিষ্কাৰ হৈছিলে ৰবাৰ্ট ব্ৰুছে, কিমান চনত, 1823 চনত, ঠিক আছে। নেক্সট কুৱেশ্যনটো লৈ লওঁ, নেক্সট কুৱেশ্যনটো দিয়া আছে 32 নম্বৰ, 32 নম্বৰ, অসমৰ মুঠ এলেকা কিমান, বা হোৱাট ইজ দ্য টোটেল এৰিয়া অফ ইণ্ডিয়া, কিমান, 78,438 বৰ্গ কিলোমিটাৰ, অপশ্যন নম্বৰ চিটো শুদ্ধ হৈ যাব, ঠিক আছে। নেক্সট কুৱেশ্যনটো লৈ লওঁ, ইয়াতে নেক্সট কুৱেশ্যনটো দিয়া আছে, নেক্সট কুৱেশ্যন দিয়া আছে, কোন বছৰত ৰবীন্দ্ৰনাথ ঠাকুৰক নবেল বঁটা প্ৰদান কৰা হৈছিল, ৰবীন্দ্ৰনাথ ঠাকুৰক কিমান চনত নবেল বঁটা প্ৰদান কৰা হৈছিলে, 1913 চনত, ঠিক আছে, অপশ্যন নম্বৰ এটো শুদ্ধ হৈ যাব। নেক্সট কুৱেশ্যন আহিছে 34 নম্বৰ কুৱেশ্যনত কি আছে, কোন বছৰত ভাৰতীয় আন্দোলন আৰম্ভ হৈছিল, ভাৰতীয় আন্দোলন আৰম্ভ হৈছিলে 1942ত, ভাৰতীয় আন্দোলন, এই ভাৰতীয় আন্দোলনক আগষ্ট বিপ্লৱ বুলিও কোৱা হয়, আগষ্ট মাহত হোৱাৰ বাবে, আৰু এই আন্দোলনত কনকলতা বৰুৱা শ্বহীদ হৈছিলে, ঠিক আছে, গুলীয়াই হত্যা কৰিছিলে, জানো আমি সকলোৱে, গহপুৰ থানাত। নেক্সট দিয়া আছে 35, কোন বছৰত শৰাইঘাটৰ যুদ্ধ লাগিছিল, শৰাইঘাটৰ যুদ্ধ কিমান চনত লাগিছিল, শৰাইঘাটৰ যুদ্ধ লাগিছিলে 1671 চনত, আহোম আৰু মোগলৰ পৰা, আহোমৰ ফালৰ পৰা কোন আছিল, আহোমৰ ফালৰ পৰা আছিলে লাচিত বৰফুকন, আৰু মোগলৰ ফালৰ পৰা কোন আছিলে, ৰাম সিংহ, ঠিক আছে, মনত ৰাখিবা। আৰু কাৰ দিনত হৈছিলে যুদ্ধখন, উদিয়াদিত্য সিংহৰ দিনত, ঠিক আছে, মনত ৰাখিবা, উদিয়াদিত্য সিংহ মানে ৰজা তেতিয়া আছিলে, যেতিয়া যুদ্ধখন লাগিছিলে তেতিয়া আছিলে ৰজা উদিয়াদিত্য সিংহ, ঠিক আছে। নেক্সট কুৱেশ্যন লৈ লওঁ, 36, সৰ্থেবাৰী কিহৰ বাবে বিখ্যাত, মানে সৰ্থেবাৰীত কি হয়, সৰ্থেবাৰীত আচলতে কাঁহৰ বাচন বৰ্তনবোৰ তৈয়াৰ কৰে, গতিকে সৰ্থেবাৰী কাঁহ শিল্প, আমি ক্লাছ 5-6 তেনেকুৱা পাইছিলোঁ সৰ্থেবাৰী কাঁহ শিল্প বুলি, গতিকে কাঁহৰ বাচন বৰ্তন তৈয়াৰ কৰে, অপশ্যন নম্বৰ বিটো শুদ্ধ হৈ যাব, ঠিক আছে। নেক্সট কুৱেশ্যন লৈ লওঁ, 37, নেক্সট কুৱেশ্যন দিয়া আছে যে জয়মতী
চলচ্চিত্ৰ কোন বছৰত মুক্তি পাইছিল? জয়মতী চলচ্চিত্ৰ মুক্তি পাইছিলে 1935ত, আৰু ইন্দ্ৰমালতী ঘূৰিব পাৰে, ইন্দ্ৰমালতী কিমান হৈছিলে 1939ত, ঠিক আছে, জয়মতীৰ চাৰি বছৰ পিছত। জয়মতী 1935, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা 1939, ইন্দ্ৰমালতী, ঠিক আছে। নেক্সট কুৱেশ্যন আছে 38 নম্বৰ আছে, লোকপিয়ল অনুসৰি অসমৰ বৰ্তমান জনসংখ্যা কিমান? লোকপিয়ল অনুসৰি অসমৰ বৰ্তমান জনসংখ্যা হৈছে 3,11,69,272, গতিকে সেইটো পইণ্টত দি 3.12 কৰি দিছে, ঠিক আছে, 3.12 কৰি দিছে, এইটো শুদ্ধ হৈ যাব অপশ্যন নম্বৰ এইটো। 39 নম্বৰ কি আছে, কোন বছৰত মহাত্মা গান্ধীৰ জন্ম হৈছিল? মহাত্মা গান্ধীৰ জন্ম কিমান চনত হৈছিল? মহাত্মা গান্ধীৰ জন্ম হৈছিল 1869 অপশ্যন নম্বৰ এ, আৰু 2 অক্টোবৰ তাৰিখে, ঠিক আছে, 2 অক্টোবৰ তাৰিখে জন্ম হৈছিল, আৰু 2 অক্টোবৰ তাৰিখে কি বুলি কি পালন কৰা হয়, গান্ধী জয়ন্তী পালন কৰা হয়, ঠিক আছে। নেক্সট কুৱেশ্যন দি আছে 40 নম্বৰ দি আছে, গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল? গৌতম বুদ্ধৰ জন্ম হৈছিল লুম্বিনীত, ঠিক আছে। গৌতম বুদ্ধৰ আৰু এটা নাম কি, সিদ্ধাৰ্থ, এইটো বুলিও কুৱেশ্যন আহিব পাৰে। গতিকে আজিলৈ ইমানখিনি, যদি আপুনি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে ধন্যবাদ। জয় অসম।